গন্ধগুণ আছে সেইটো পৃথিৱী। গন্ধগুণটো কাৰ ধৰ্ম? গন্ধগুণটো হল পৃথিৱীৰ ধৰ্ম। এইটো কাৰণে যদি ভালদৰে চাওঁ, এই দেহটোক যদি আমি অন্তঃকৰণেৰে মন্থন কৰোঁ, তেতিয়াহ'লে কি পাম? অষ্টদল পদ্মৰ হিহিকেশক পাম, মনৰ মাজত আমি চন্দক পাম, বুদ্ধিৰ মাজত আমি প্ৰজাপতিক পাম, হয়নে বাৰু? এই তত্ত্ববিলাকৰ আমি সন্ধান পাম। এইটো কাৰণে আচল অভাৱটো অন্নৰ নহয়, আচল অভাৱ হ'ল অজ্ঞান। অজ্ঞান যদি বেছি হয়, তেতিয়াহ'লে আমাক কি লাগিব? জ্ঞান লাগিব, বিদ্যা লাগিব, বুদ্ধি লাগিব। এই জ্ঞান বিদ্যা বুদ্ধিৰ পৰিমাণ যদি কেনেবাকৈ বেছি কমি যায়, তেতিয়াহ'লে গোটেইখন অন্ধকাৰ হৈ যাব। সেইটো কাৰণে এই তৃষ্ণা অন্নৰ তৃষ্ণা নহয়, এই তৃষ্ণা জ্ঞান বিদ্যা বুদ্ধি আৰু ঈশ্বৰ তত্ত্বৰ তৃষ্ণা। এইটো কাৰণে ঈশ্বৰ তত্ত্বৰ তৃষ্ণা আমি কেনেকৈ পাম? এই দেহটোকে মন্থন কৰিব লাগিব, কিহেৰে? মনেৰে, বুদ্ধিৰে, ভাৱেৰে, ভক্তিৰে আৰু ঈশ্বৰৰ উপাসনাৰে। গতিকে বাহ্যিকমুখী ঈশ্বৰ সেৱাই আমাক কেতিয়াও সফল কৰিব নোৱাৰে। আমাৰ ঈশ্বৰ সেৱা আৰু ঈশ্বৰ উপাসনা অন্তৰ্মুখী হ'ব লাগিব। এই দেহটো জড় বস্তু, হয়নে বাৰু? এই জড় দেহটোক চৈতন্য কৰিছে কোনে? দৈবকী নন্দন কৃষ্ণই। তেওঁ আত্মাৰূপেৰে যদি দেহত আহি প্ৰত্যক্ষ নহ'লহেঁতেন, তেতিয়াহ'লে আমি কেতিয়াও চৈতন্য হৈ নাথাকোঁ। এই কৃষ্ণ তত্ত্বত থকা ঈশ্বৰীয় বস্তুবিলাকক যদি আমি সন্ধান কৰিব পাৰোঁ, অ, বেদৰ তত্ত্ব কি? বেদৰ তত্ত্ব হ'ল ভগৱত, বেদৰ সাৰ হ'ল ভাগৱত আৰু গীতা। সেইটো কাৰণে জ্ঞান বিদ্যা বুদ্ধি আৰু ভকতিৰ তত্ত্বৰে ঈশ্বৰৰ তত্ত্বক মন্থন কৰিলে পৰমাত্মিক বস্তুবিলাকক যিদৰে আমি পিতৃৰূপেৰে সন্ধান পাম, ঠিক সেইদৰে ভাগৱতৰ চতুৰ্থ স্কন্ধই এতিয়া অন্ন মৎস্য শস্য এই সকলোবিলাক লোপ পোৱাৰ কাৰণে পিথু নামৰ ৰজাজনে এতিয়া বহুমতীক খেদিব। এই পাঠ আমি আকৌ আগবাঢ়ো। এতেকে আমাক রাখি বেলা গয় ও তুমি কি নিজ রক্ষক এ জিমতে জীবিকা রক্ষা হুয়ে নাথ এ সতরে সাধা হে পরম ক্ষুধাত প্রাণ শরীরত হে নরহয় মুদায় হে দিউক অনক রাখিউ প্রাণক হে করিউ শীঘ্রে ও পায় সেবে নতুন হও আমি হবে অনরবি কল হেতু তারে রক্ষা করা বিলম্ব ন করা হে ঈশ্বর গরুর কেতু হে তোমার উপরি হে বংশতন নৃপতি হে আসিল অন্তগত গত
শিশব কালত হে নভৈল ইমত হে অন্নর কষ্টল হে তোমার কালত এই সময় অবস্থা হে আমার সবে মিলিল এইহার কারণ একুয়ে নজানো একু নবা বিধি বঞ্চিল হিমতে সমে প্রজা নিপতিত এ দুঃখতা বসা সি দিলা এ শুনিও রাজন্য এ লোকর কারুণ্য এ মনত দুখে চিন্তিলা পাশে কত বেলি পৃথু মহাবলি চিন্তিয়া হৃদিত পাইল বেনর কালত শস্য যত যত অ পৃথিবীয়ে সবে খাইল এ ভৈল মহাক্রোধ অ পৃথু মহাবুধ অ পৃথিবী দেবীক প্রতি অ ধনুষর ধনি হে মনে দৃঢ় করি অজুরিলা শরণ রি ত্রিপুরক দহি বা কহর এ ধনুত হর জুরিলা এ পৃথিবীক লাগি সেহি মতে রজা এ কুধিয়া হর বেনক শিরত মুকুট পিন্ধাই দিলে কোনে সপ্ত ঋষিয়ে আমি আগতে কৈছো বেনর দেহক মন্থন করা পৃথুরূপী পরম তত্ত্বর শিরত মুকুট পরিধান করাই দিছে কোনে সাতজন ঋষিয়ে সাতজন ঋষির পুণ্যময় স্পর্শক যেতিয়া মূলর মুকুটরূপী চিন্তন আর ভাব রজা হয়ে যেতিয়া শিরত বহিব সেটা কি হব বেদময় ঈশ্বর তত্ত্বর অনুভূতিবিলাক হৃদয়ত জাগ্রত হব এইটো কারণে পিঠু পরম ঈশ্বরের পরম তত্ত্ব মন্থন করে নির্মাণ করা হয়েছে কিয় বেদর তত্ত্ব বা রহস্যই হল পিঠুয়ে পোৱা রহস্যময় ঈশ্বর জ্ঞান এই রহস্যময় ঈশ্বর জ্ঞানের যোগেদি পিঠুয়ে বুঝি পালে যে মূর মাজত ঘটা যিমানখিনি অভাব আছে এই অভাবর মূল কারণ হল মূর এই দেহ হয়নে এই দেহর তত্ত্ব দোহন করিব লাগিব কি কইলে যে যদিহে
মোৰ দেহৰ মাজত থকা দৈবিক সত্তা বিলাকৰ মই যদি মন্থন কৰি সন্ধান সন্ধান নেপাও তেতিয়া হলে কি কৰিব লাগিব এই দেহক মই পুনৰ অস্বীকাৰ কৰিব লাগিব আমি দেহটোক অস্বীকাৰ কৰিব পাৰিম জানো হা দেহক অস্বীকাৰ কৰিলে সুইসাইড হৈ নাযাব জানো হয় না নহয় কিন্তু দেহক অস্বীকাৰ কৰিছিলে কোনে কৰিছিলে সতীয়ে কৰিছিলে হতে পিতৃ দক্ষৰ যজ্ঞলৈ গৈ চতুৰ্থ স্কন্ধত আমাক ইয়াত দেখাই আহিছে হতে পিতৃৰ দক্ষৰ যজ্ঞলৈ গৈ পিতৃৰ পৰা যেতিয়া অপমান পালে স্বামীক যেতিয়া অপমান কৰিছে বুলি গম পালে দাক্ষায়ণী দক্ষ কন্যা দক্ষৰ দুহিতা এই নামবিলাকক মই আৰু ধাৰণ নকৰোঁ মই শিৱৰূপী সাধনময় তপস্বী তপস্বী মোৰ স্বামীৰ মই তপময় সতীময় সাধনময় তপ্ত সেইটো কাৰণে কি কৰিলে সতীয়ে সাধনময় ঈশ্বৰ তত্ত্বক সাক্ষাৎ কৰি তপময় সাধনাৰে এই দেহক তেওঁ অস্বীকাৰ কৰি দিলে কিয় ভস্ম হৈ জ্বলি গ'ল গতিকে দেহৰ তত্ত্বক দহন কৰিব লাগিব ঈশ্বৰ তত্ত্বৰ যোগেদি পৃথিৱীয়ে দহন কৰে এই পৃথিৱীখন এই দেখা পৃথিৱীখনৰ কথা কোৱা নাই পৃথিৱীয়ে যিখন পৃথিৱী দহন কৰিছে সেইখন বেদুময় পৃথিৱী বেদৰ ৰহস্য তত্ত্বময় পৃথিৱী যিখনৰ নাম হ'ল কামধেনু যিখনৰ নাম হ'ল ভাগৱত যিখনৰ নাম হ'ল গীতা যিখনৰ নাম হ'ল দৈৱকী নন্দন কৃষ্ণৰ ৰহস্যময় তত্ত্ব ভগৱন্ত প্ৰভুৰ ৰহস্যময় তত্ত্ব আমি যেতিয়ালৈকে দহন কৰিব লাগিব যেতিয়ালৈকে আমি যত্ন নকৰিম তেতিয়ালৈকে আমাৰ মন দুৰ্জয় হৈ থাকিব আমাৰ অজ্ঞান থাকিব অবিদ্যা থাকিব অভাৱ থাকিব অনাতন থাকিব এইটো কাৰণে এফালে অ দেখাকে ধেনুক খেদিছে অন্যফালে বেদৰ গাভীৰূপী ঈশ্বৰময় তত্ত্বৰ সন্ধান কৰিছে সেইটো কাৰণে শাস্ত্ৰভাগ মত্যৰ শাস্ত্ৰ নহয় এই শাস্ত্ৰভাগী বৈকুণ্ঠ কিয় বৈকুণ্ঠৰ শাস্ত্ৰ এই শাস্ত্ৰ য'ত কীৰ্তন হয় অ কীৰ্তন হ'ব বুলি শুনিলে আগদিনাখনে নাৰদ আহে সাধন সিদ্ধ ঋষিসকল আহে গন্ধৰ্ব কিন্নৰ চাৰণ সকলো আহে আমি নেদেখোঁ কাৰণ আমাৰ চকু পথালি আমাৰ অজ্ঞান দৃষ্টি ভাগৱত গীতা শ্ৰৱণ হ'ব বুলি যিদিনাখন দিন কি ক'ব সেইদিনাখনেই ভগৱান আহি যায় কিয় আহি যায় অ কোনো কোনো ঠাইত ৰাইজে সপোন দেখাও আৰম্ভ হয় হা ভকত অহা দেখে ভাগৱত অনা দেখে সেৱা কৰা দেখে দেখে নে নেদেখে বাৰু আপোনালোকে হা অ ভাগৱত পতাৰ আগে আগে বাৰু আপোনালোকৰ মনত এটা বিৰাট আনন্দৰ বন্যা বা জোৱাৰ উঠিছেনে নাই যে গাঁৱত ভাগৱত পাঠ হ'ব ভগৱানৰ কথা আমি আনন্দৰে শ্ৰৱণ কৰিবলৈ পাম হয়নে বাৰু যে ভকতৰ চৰণ সেৱা হ'ব আমি আমি সদায় পাব বিচৰা ভগৱানজনৰ আমি স্পৰ্শ আমি ভাগৱতৰ কথাৰ মাজেদি কীৰ্তনৰ মাজেদি আমি লাভ কৰিব পাৰিম অ কি হয় অ ভগৱান কৃষ্ণই যিদৰে বৃন্দাবনত গোপীৰ হৃদয়ত পঞ্চমত সুৰ ধৰি মোহন বাংকী বজায় যিদৰে তেওঁ ৰাস ক্ৰিয়া কৰে নৃত্য কৰে অ কলি যুগতো বৰ ভক্তি বা নাইসকলে বা ভকতসকলে অ গীতা ভাগৱত শ্ৰৱণ কীৰ্তন কৰাৰ দিন ঠিক হোৱাৰ লগে লগেই অ হৃদয়ত ৰামকৃষ্ণ ধ্বনি শুনিবলৈ পায় এই দেহৰ মাজত লুকাই থকা তৃষ্ণা ক্ষুধা ভয় এইবিলাক ভগৱন্তৰ গীত ৰূপ গীতা ভাগৱতৰ কথা শ্ৰৱণ কীৰ্তন হ'ব বুলি যেতিয়াই ভাবিবলৈ ল'ব সেইবিলাক জীৰ্ণ হৈ যায় অ ভোক নাইকিয়া হয় পিয়াহ নাইকিয়া হয় নাইকিয়া হয় নিদ্ৰা হয়নে নহয় বাৰু হা অনুষ্ঠান সাত দিন সাত ৰাতি চলে তিনিদিন তিনি ৰাতি চলে কোনোজনে তিনি ৰাতিৰ অকণো টিপেই নেপাৰে কিন্তু কয় কি বোলে ভাগৰো লগা নাই টোপনিও অহা নাই কিয় কামধেনুৰূপী বেদময় সত্তা ভাগৱতৰ মাজত যিদৰে বাস কৰি আছে ভগৱানৰ তত্ত্ব হৈ আমাৰ অষ্টদল পদ্মত হিহিকেহে যোগময় সাধনা কৰি আছে আমি যদিও ভোগী হৈছোঁ আমি আমাৰ বৃত্তিবিলাকক যদিও বেয়া কৰিছোঁ আমাক চলাই থকা ঈশ্বৰজনে আমাৰ হৃদয়ত অ জন্মৰ আগৰ পৰাই তপময় সাধনা কৰি আছে
সেইটো কাৰণে সেইজনক আমাৰ জীৱনৰ যিমানবিলাক বেয়া ভাল বৃত্তি আছে একো বৃত্তিয়ে তেওঁ স্পৰ্শ নকৰে গতিকে আমাক যিবিলাক বেয়া ভাল বৃত্তিয়ে স্পৰ্শ কৰে এই ভগৱানৰ কথা শ্ৰৱণ কীৰ্তনৰ পবিত্ৰ আনন্দ যদি আমি কেনেবাকে অনুভৱ কৰিবলৈ যত্ন কৰোঁ তেতিয়াহ'লে এই সংসাৰৰ বেয়া বৃত্তিবিলাকে আমাৰ পৰাও মেলানি লাগিব পৃথুৱে এটা চিন্তা কৰিলে যে যিমানবিলাক পৃথিৱী শস্য মস্য আৰু উপকৰণ আছিলে এই সমস্তবিলাক পান কৰিছে পৃথিৱীয়ে বোলে কিয় পৃথিৱীৰ ওপৰত অত্যাচাৰ চলোৱা হ'ল অনাচাৰ চলোৱা হ'ল দুৰাচাৰ হ'বলৈ ল'লে যেনে পাপ কৰিবলৈ ল'লে পুণ্যময় পবিত্ৰ প্ৰভাৱ পৃথিৱীত নাইকিয়া হ'বলৈ ল'লে গতিকে কি কৰিলে ঐ নিজেই নিৰ্মাণ কৰা অন্ন নিজেই উদৰত লুকুৱাই ৰাখি গ'লে এতিয়া পৃথুৰ খং উঠি গ'ল বোলে কিয় তুমি দেহৰ তত্ত্ব মই আত্মাৰ তত্ত্ব তুমি জীৱৰ তত্ত্ব মই পৰমাত্মাৰ তত্ত্ব তুমি মোৰ অংশ মই তোমাৰ মালিক গতিকে কি ঐ জন্মগত তোমাৰ তত্ত্বত মই মৃত্যুৰ ভয় দি থৈছো এতিয়া পৃথিৱীৰ প্ৰতি কি কৰিলে প্ৰথম মৃত্যুৰ ভয় জাগ্ৰত কৰিলে এই পৃথিৱীও এদিন বিনাশ হ'ব বিনাশ হ'ব জগতৰ চন্দ্ৰ সূৰ্য গ্ৰহ নক্ষত্ৰ ইত্যাদি কিন্তু সনাতন সত্য হৈ বৈকুণ্ঠ ধৰ্মৰ বৈভৱ ৰূপ জগতৰ শ্ৰীহৰি অখণ্ডিত হৈ সদায় থাকি যাব সেইটো কাৰণে বৈকুণ্ঠৰ কল্পতৰু ভাগৱত শাস্ত্ৰৰ চতুৰ্থ স্কন্ধৰ পদে আমাক এতিয়া জনাইছে যে পিতুৱে এতিয়া পৃথিৱীক খেদিব কিহেৰে হাতত ধনু লৈ এই ধনু কি এই ধনু হ'ল বৃত্তি ভগৱান ৰামচন্দ্ৰৰ ধনুখনৰ নামটো কি মহাধনুষ্য ভগৱান বিষ্ণুৰ ধনুখনৰ নাম কি সাৰংগ ধনু মহাভগত শিৱৰ ধনু নাম কি পিনা অৰ্জুনৰ ধনুৰ নাম কি গান্ধী ধনুৰ নামত ধনুৰ তত্ত্ব আছে জগতক যি চলাই আছে সাৰ হৈ আত্মা হৈ পৰমাত্মা হৈ এই সাৰ ৰূপী জগতৰ তত্ত্বক প্ৰতিপালন কৰিব পৰা হৰিৰ গুণময় বৃত্তিৰূপী বৃত্তিবিলাকৰ পৰা হৰিয়ে নিজে নিজক মুক্ত কৰি যি শক্তিৰ যোগেদি এই ব্ৰহ্মাণ্ডক চলাই আছে সেই ধনুখনৰ নাম হ'ল সাৰংগ সেইটো কাৰণে ভগৱান বিষ্ণুৰ নাম হ'ল সাৰংগ বাণী জগতৰ সমস্ত সাৰখিনিক তেওঁ ধাৰণ কৰি আছে এই ভগৱান বিষ্ণুৱে অৱতাৰ লৈছিলে কি হয় ৰাম হৈ শ্ৰীৰাম ৰূপে কৈ লাতৰি হে বনবাস খপিলাপি তীৰবা ধনি বিৰাট হক বন্ধ মাৰি চৰলৈ লাখৰ দুখনক প্ৰভু কৰিলা নিৰ্জন হৰি এই ভূমিভাগত প্ৰথম যি অৱতাৰ ল'লে এই প্ৰথম অৱতাৰ হ'ল শ্ৰীৰাম অৱতাৰ অৱশ্যে শ্ৰীৰাম অৱতাৰৰ আগত তেখেতে নৰৰ ৰূপত দেখুওৱা এক অৱতাৰ হ'ল পৰশুৰাম অৱতাৰ ৰামৰ অৱতাৰে গোটেই জগতখনক এটা সত্যৰ সন্ধান দিলে কি সত্যৰ সন্ধান দিলে ৰাম পিতৃ আৰু মাতৃক ভগৱান জ্ঞান কৰা পুত্ৰ পিতৃৰ বাক্যক সদায় ৰক্ষা কৰিম মাতৃৰ আজ্ঞাক সদায় প্ৰতিপালন কৰিম ৰামে সেই ব্ৰতটোকে পালন কৰিছিলে সেইটো কাৰণে ৰাম কি ৰাম হ'ল সত্য কৌশল্যা মানে দিব্য জ্ঞান কৈকেয়ী মানে নিষ্কাম কৰ্ম সুমিত্ৰা মানে সেৱা আৰু সমৰ্পণ ধৰ্ম তত্ত্বৰূপ সেইটো কাৰণে দিব্য জ্ঞান নহ'লে ৰামৰূপী পুত্ৰ ঈশ্বৰৰ তত্ত্ব আমি কেতিয়াও অনুভৱ কৰিব নোৱাৰিম গুৰুজনাই সেইটো কাৰণে কীৰ্তন শাস্ত্ৰ লিখিছে কি শ্ৰীৰামৰ ৰূপে কৌশল লাত অৱতৰি
যেতিয়া লৈকে আমাৰ মনৰ মাজত অজ্ঞান ৰূপী তমখা দূৰ হৈ জ্ঞান বিদ্যা বুদ্ধি ৰূপী বেদময় ঈশ্বৰ তত্ত্বৰ যেতিয়া লৈকে প্ৰকাশ নঘটিব তেতিয়া লৈকে আমি ভগৱান ৰামৰ তত্ত্বক আমি অনুভৱ কৰিব নোৱাৰিম। ৰাম পিতৃৰ সত্যৰ প্ৰতিপালক, মাতৃৰ আজ্ঞাক বহনকাৰী, আৰু কি ও ৰাম ৰজা হয়, কিন্তু কি ৰজা হৈ সিংহাসনত ভোগ নকৰে। ৰজা হৈও দেখুৱালে, ৰজাক পালন কৰিও দেখুৱালে, হয়নে, বনবাস খাটিও দেখুৱালে, কিন্তু ৰামে তত্ত্ব ৰূপত দেখুৱালে, বোলে কি মই ঈশ্বৰ, মই পৰম ব্ৰহ্ম, মই মোৰ সিংহাসন বৰণ কৰোঁ কিহেৰে, অ ভৰতক ৰজা পাতি বনবাসেৰে। গতিকে সত্য শুদ্ধ ঈশ্বৰ তত্ত্বৰ জ্ঞান, ৰামচন্দ্ৰৰ জীৱন চৰিত্ৰ যেতিয়ালৈকে অধ্যয়ন নহ'ব তেতিয়ালৈকে আমি বাস্তৱ দিশটো বুজি নাপাওঁ। যি পুত্ৰই পিতৃৰ বাক্য কেতিয়াও লংঘন নকৰে, যি পুত্ৰ বা কন্যাই মাতৃৰ বাক্য সদায় প্ৰতিপালন কৰে, সেইজনেই ৰাম। আমি বেলেগ এজন নামক বিচৰাৰ কি প্ৰয়োজন আছে? যি সতি সন্তানে পিতৃ মাতৃক ভগৱান জ্ঞান কৰি পিতৃ মাতৃৰ বাক্য কোনোদিন লংঘন নকৰে, সেইজন বাস্তৱ ৰাম, সেইজনক সেৱা কৰিলেও ৰামক সেৱা কৰা হ'ব। কিন্তু ইমান ন্যায় নিষ্ঠা আৰু সত্যবাদী সন্তানৰ জানো পিতৃ মাতৃ এই কলিযুগত কোনোবা হ'ব পাৰিছে? হা, তেতা যুগত দশৰথে ঋষ্য সিংহ ঋষিৰ যোগেদি যজ্ঞ কৰি অংগিৰা ঋষিৰ হাতেৰে অন্নময় ক্ষীৰ আনি এই চাৰিশ তিনিগৰাকী মাতৃক অমৃতময় অন্ন পান কৰোৱাৰ কাৰণে বেদৰ তত্ত্ব ঋগ্যুজু খাম আৰু অথব্য ৰাম লক্ষ্মণ ভৰত কৌতুগ্ন হৈ এই ভূমিভাৱত প্ৰকাশ হৈছিল। এইটো কাৰণে বেদৰ তত্ত্ব হ'ল গাভী, গাভীৰ তত্ত্ব হ'ল বেদ, বেদৰ সাৰ হ'ল ভাগৱত, ভাগৱতৰ তত্ত্ব হ'ল ভগৱান, ভগৱানৰ তত্ত্ব আমি বিচাৰি চাব লাগিব ক'ত, এই পৃথিৱীত, এই ব্ৰহ্মাণ্ডত, আমাৰ এই দেহত, আমাৰ মনত, সকলোতে। সেইটো কাৰণে ভাগৱতৰ চতুৰ্থ স্কন্ধত এক তত্ত্ব কথা কৈছে, কি ঐ ধেনু ঋতু পৃথিৱীৰ পৰা অমৃতময় ঈশ্বৰৰ তত্ত্ব দুখ যি কৰে সেয়া হ'ল পৃথু। কোনে নিৰ্মাণ কৰিছে? সপ্ত ঋষি সাধনময়, তেওঁলোকৰ অমৃতময় হস্ত পদ্মৰে মন্থন কৰি কৰি নিৰ্মাণ কৰিছে কাক? পৃথু ৰজা। হে ৰাম, হে ভৈলা মহাকুধ, পৃথু মহাবুধ, পৃথিবী দেবী কপতি, এ ধনু সরধরি মনে দৃহ করি, এ জুড়িলা সর নিপতি, এ যেন ত্ৰিপুৰক, এ দহি বা কহৰ, এ ধনুত জুৰিলা, এ পৃথিৱীক লাগি সেহি মতে ৰাজা, এ কুধিয়া সৰ পদত উপমা অলংকাৰ এটা প্ৰয়োগ কৰিছে। কি উপমা অলংকাৰ প্ৰয়োগ কৰিছে? যে যিদৰে ত্ৰিপুৰ অসুৰক বধ কৰিবৰ কাৰণে হৰই হাতত পিনাক নামৰ ধনু ধাৰণ কৰিছিল, ঠিক সেইদৰে এইবাৰ বসুমতীৰ প্ৰতি ক্ৰোধিত হৈ বসুমতীক নিষেধ কৰোঁ বুলি পিথু ৰজাই হাতত দিব্য ধনু ল'লে। এই ত্ৰিপুৰ অসুৰৰ কথাটো আনি আমাকো বুজাব বিচাৰিছে, নহয়নে বাৰু? কি বুজাব বিচাৰিছে? অ' ত্ৰিপুৰ নামৰ অসুৰজনক কোনেও বধ কৰিব নোৱাৰে, মূৰ কেইটা, অ' মূৰ তিনিটা, অ' কাঠি দিলে আকৌ যোৱা লাগি যায়। দেৱতাসকলে কয় বিষ্ণু ওচৰ নালাগে, হে হে বিষ্ণু, বোলে কি অ' ত্ৰিপুৰীয়া স্বৰ্গ মই তো এতিয়া চব কাঁহি ল'ব,
Oh ya kuno bos kau mana ya wacah sarami thaki mau mau. Oh kiri kau ada. Boleh aku koyla kamu lezwa. Boleh koyla kan mahasugi hadhan apa aja. Boleh kejauhan mak zakai dia aja. Kejauhan hadhan mau ya hadhan aja kori ya. Kei hadhan ar kok tiap kau itu. Oh ya tipuru kurak midhan kori wa. Oh tipuru kihe bos kau mau pare. Tipuru kebal kibal tipule he bos kau mau pare. Belek aku asma naik tipuru kurak bos kau mau pare. Hone? Oh tipul patmu ki? Hatta, raza, aduk kama. Eh tini guna mal binti bilang amal logo kase. Eh binti bilang kau nibinti kau yuk halai asma rupi hihike hidolok bohiya se. Itu karena kiboy kiboy le binti bilang kau bahir kau tipul kau le. Hon muka tipul ani jadi putih dile. Gudai koilak dam kopi boleh lo le. Tidak kiri kau ini Ram Krishna Hari Ram Krishna Hari Ram Krishna Hari nama jap kuri tihulap kau Bhagavan tuh nikun nama bosku Amit mau tata mau kaku dia nasi lo he mul tihul he nama nikun hati mau ibar tomat dilo tidak kiri hal ostir hoy to kah tihul tombol rupi nama hati mau tata stir hoy bohilo le aro Hiba kaik dehor tattar kora Atma rupi zutimai lingga tattar le goti hilal Atma rupi lingga rup loe Dibba zutimai rup loe Mahavakat hibai Zog dhub dhari Astadal padma dhukai taka Hihike kishna upahana kora lagi Aro Devota aro ukhur bilake goye dia Hiba stuti kori goye se he bhagavan Boleh ki, oh amak boswa. Boleh ki boswa apa lagi? Boleh kayak itu tinita mula rohul swasun akakor kemanu kok. Mana? Oh si boy buzi pakai gol kayak rohul si hot apa itu seperti? Oh debo taru rohul or monor mazal luka itu kak. Tini guna mau bintir, oh lob muha do kam. Ya tinita lipul log lagi tipul nih manusia. Eh, lob muha lo kam dalabat nai kihe bos kau bawa iba kalabat nai. Atma rupa le gaman kara maha bokat kibar labat nai. Eh, itu karena Vishnu ada kayak dia boleh ki. Oh, tipura bos kau boleh Vishnu halongga dhono melage. Oh, kibar tihul le itu festa. Berarti ke? Tihul, tini guna mai binti. Nibiti rupi hadir tattale loijwar ananda mai bebas takoli. Dehar guna mai binti bilang kok mahabokat kibai sikar nu kuri le. Kya sikar nu kuri le? Tihulor tini guna mai binti dombor rupi nikun nama putis takuri le. Guti ke? Amar binti hobo lagi bo hari na. Zetia loi ke amar hidoyor mazor pora. Bhagawan tor nikun nama bostur pokak nu hobo. Zetia loi ke Bhagawan tor upahana nu hobo. Eh dehor zoro hajat, kami pergi ke oseton hoy, kui thaki boleh lagi. Eh dehor oseton hajat jadi kami kui thago, oh isora di bawah khayso mayso, eh dehor madat lukai padai abad doh itu lagi. Siaru pokah, nohaba, oh pithuya kejuk ane denurupi pithibi kedi setia. Bedor gafi mau tetap bilang kau tuh aktoman kuri boleh lagi se. Oh, kami dulu pisul kuman hoki kali hoy. Amar hatot dulu ke dhanuswa ase, nai. Piti bi duhan kuri boleh hole. Kami poraman sih isolor tetap khanhan kuri bo pora ke. Bhagawan tak, piti kuri boleh. Brahma. Oh, Ramo, Ramo, Ramo.
হে তুমি হে চৈতন্য সনাতন হে রাম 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 হে আমি অসে বাক্যামৃত এ কৃপায়ে সিঞ্চিয়া প্রতিনিত এ দয়াময় কৃষ্ণ করে সাংকয় দয়াময় কৃষ্ণ করে সাংকয় ধার ভাগৱতৰ তৃতীয় স্কন্ধৰ অনাদি পাতনত যেতিয়া কুহাৰুৰ নন্দন মৈত্ৰেয় ঋষিক বিদুৰ ৰূপী জীৱ এই পরম পবিত্র তত্ত্ব হয়নে জম্রতারূপী বৈষ্ণবজনে যেতিয়া সৃষ্টির রহস্য কথা খুদিলে কি কলে এই সৃষ্টির রহস্য প্রথম প্রকাশ হয়েছিল কি হয় মহত্ব হয়ে মহত্বরূপী মায়া আর ভগবন্ত প্রভুর শক্তির সামর্থ্যর তত্ত্বরে নির্মাণ হওয়া এই মহত্বরূপী পুত্র কি হল ওই তিনটা তত্ত্বর ভাগ হল সত রজ আর তম এই তিনি অহংকারের পর দশজন দশজন পুত্ররূপী তত্ত্বর নির্মাণ হল হয়নে তার ভিতরতে নাভিরূপী হরির সৃষ্টির রহস্যময় তত্ত্বর পর অনন্তরূপী জলর মায়া ভবর জলর নদীর মাঝে দি প্রবাহিত হয়ে গুণময় নিগুণ হরির নিরাকার তত্ত্বর পর গুণময় হরির গুণময় তত্ত্বলে ব্রহ্মাণ্ড নির্মাণ হওয়ার পাছত পুত্ররূপত হরি আহি গেল কি হয় সৃষ্টিকর্তা ব্রহ্মা হয়ে আত্মা সত্যগুণী আত্মা ঐশ্বর্য অখণ্ডিত আনন্দ আত্মা নির্গুণ আত্মা অগ্নি আত্মা অনমিত্র হয়নে আত্মা সনাতন সত্য শুদ্ধ আর সচ্চিদানন্দ এই আত্মাময় ঈশ্বর তত্ত্বর পর জীবর তত্ত্বলে যদি আহিবলে হয় তাহলে জড় বস্তুর আশ্রয় লোক লাগবে জড় বস্তু কি জড় বস্তুটো হল মায়া এই মায়ারূপী জড় বস্তুর আশ্রয় লৈ কি হল ও জীব হল এ জীবন তত্ত্বলে হরি সৃষ্টিকর্তা রূপে আহি গেল কি হয় ও মই ব্রহ্ম আছিল ব্রহ্মর লগত মই মায়াক যোগ করিল নির্মাণ করিল ব্রহ্ম যোগ মায়া ও সমান ব্রহ্মা এই ব্রহ্ম আর মায়ার তত্ত্বক একেলগে বাস করায় মই জগৎ রচনা করে জগৎ চলাম বলে কিহেরে মোর মায়ারে সহ মই প্রথমতে শুয়াই লম কাক
ও সৃষ্টি কর্তা ব্রহ্মা। শিৱৰ তত্ত্ব নহয় জীৱৰ তত্ত্ব। ও জীৱৰ তত্ত্বলৈ আহি ব্ৰহ্মাই সৃষ্টিৰ দায়িত্ব পালে। ভগৱন্তৰ চাৰিবেদ চৈধ্য শাস্ত্ৰ ওঠৰ পুৰাণ জ্ঞান বিজ্ঞান তদং ৰহয় সমস্ত তত্ত্ব বস্তুৰ পৰিচয় পালে। কিন্তু কি হ'ল, ৰজগুণী দেহ লাভ কৰাৰ কাৰণে দেহৰ মায়া আৰু মোহৰ বন্ধনৰ পৰা ব্ৰহ্মা মুক্ত হ'ব নোৱাৰিলে। সেইটো কাৰণে ব্ৰহ্মাৰ যোগেদি লাভ কৰা আমাৰ এইটো দেহ ব্ৰহ্মময় ঈশ্বৰ তত্ত্ব আত্মাৰূপেৰে এই মায়াময় দেহ তত্ত্বত প্ৰতিষ্ঠা হৈ আমি প্ৰত্যেকেই জীৱৰূপী ব্ৰহ্মা। আমাৰ চাৰিখন মুখ, এই চাৰিটা দিশ আমাৰ চাৰিখন মুখ, হয়নে? আমি এই সংসাৰ ভৱ জলত আমি উপঙি আছোঁ, এইখনেই সংসাৰ সমুদ্ৰ। আমাৰ ব্ৰহ্মময় চিন্তন আৰু ভাৱেৰে আমি ব্ৰহ্মত্বত বাস কৰিব পাৰোঁ। মনৰ সুখৰ আনন্দৰে আমি স্বৰ্গত বাস কৰিব পাৰোঁ। আৰু আমি ঈশ্বৰ সেৱাৰ ঐশ্বৰিক তত্ত্বৰে এই পৃথিৱীত আমি জীৱ হৈ বাস কৰিব পাৰোঁ। এইটো কাৰণে ব্ৰহ্মা আদি যত জীৱ আছে ঐ এই জীৱবিলাক অচেতন হৈ শুই আছে। ঐ আমাৰ হৃদয়তে শুৱাই থৈছে ব্ৰহ্মাক সৃষ্টিকৰ্তা। কি কৰি? ঐ জীৱ কৰি। এই জীৱৰূপী সৃষ্টিকৰ্তাক অচেতন কৰি দিলে কেনেকে? ও সৃষ্টিকৰ্তাই সৃষ্টি নিৰ্মাণ কৰোঁতে ও পাঁচ প্ৰকাৰৰ অবিদ্যা দি দিছে জীৱক। এই পাঁচ প্ৰকাৰৰ অবিদ্যা জীৱকো দিলে দিলে ব্ৰহ্মাদেৱে নিজেও পালে। ও লোকক বেয়াটো দিলে নিজেও বেয়াটো পাব। জীৱবিলাকক পাঁচ প্ৰকাৰৰ পঞ্চপৰ্ব অবিদ্যা দি ৰচনা কৰিছিলে। এই পঞ্চপৰ্ব অবিদ্যা জীৱক দিয়াৰ কাৰণে ও ব্ৰহ্মাদেৱৰ লগতো সঞ্চয় হৈ থাকি গ'ল। এতিয়া কি হ'ল, এই ব্ৰহ্মাদেৱো সৃষ্টিকৰ্তা ৰূপেৰে ঈশ্বৰৰ পৰম ভকত হৈও ঐ ৰজগুণী দেহৰ শয্যাত শয়ন কৰি থাকিলে। ঐ মাধৱে ঘোষাইছে বোলে কি, ঐ তোমাৰ দেহৰ মাজতে মায়াৰ ৰূপত শুই থকা এই ব্ৰহ্মৰূপী ঈশ্বৰৰ তত্ত্বটোক ঐ তুমি জগাই দিয়া। কেনেকে জগাব লাগিব? ও রাম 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 ও পাঁচবার রুকি বলে কৈছে। বলে কিয়? ও সৃষ্টিকর্তায় তোমাক পঞ্চপর্ব অবিদ্যা দিছিলে, ও পাঁচবার রাম বলে কোয়া অবিদ্যাবিলাক বিদ্যালয় রূপান্তর হয়ে যাব, হয়নে বাৰু? আৰু তাৰ পাছতো আকৌ আমাক পাঁচবাৰ নাম ঘোষাইছে। বোলে কিয়? ঐ চাৰি বেদৰ ঈশ্বৰ তত্ত্ব আৰু পঞ্চম বেদ মহাভাৰতৰ ঈশ্বৰ জ্ঞান ঐ এইখিনিও সাক্ষাৎ হ'ব। সেইটো কাৰণে তাৰ পাছত আৰু পাঁচবাৰ নাম ঘোষাইছে। ঐ দহবাৰ নাম বুলি যদি আমি কৈ দিওঁ, ঐ দহটা ইন্দ্ৰিয় আত্মমুখী হ'ব, দহটা ইন্দ্ৰিয়ৰ চঞ্চল বৃত্তিবিলাক জীৰ্ণ হ'ব, ঐ দহটা ইন্দ্ৰিয় হৰিৰ গুণ কীৰ্তন কৰা হ'ব। বোলে কি? ও বাক্যযুক্ত অমৃতময় ঈশ্বৰ তত্ত্ব। বোলে কি? রাম। রাম সাধারণ নাম নহয়, হয়নে? সহস্র নামৰ তুল্য নাম। সেইটো কাৰণে প্ৰাৰ্থনাটো কৰোঁতে আমাক কি বুলি কৈছে, ব্ৰহ্মা আদি কৰি জীৱ যত ৰাম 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 ও মায়া শয্যা মাজে আশয় ঘুমতি যায়। মাধৱে সেইজন ব্ৰহ্মা শুই থকা কথা কোৱা নাই। ঐ জীৱৰ তত্ত্বলৈ আহি ঐ সৃষ্টিৰ সম্ভাৱনাময় আমাৰ লগত শক্তি আৰু সামৰ্থ্য ঈশ্বৰে দি পঠিয়াইছে। আমি প্ৰত্যেকেই সৃষ্টিৰ আনন্দ ল'ব পৰা আমি ব্ৰহ্মময় ঈশ্বৰৰ ব্ৰহ্মাৰূপী পুত্ৰ। এই ব্ৰহ্মাবিলাককে কি কৰিছে? ঐ জগাব বিচাৰিছে, ৰাম নাম লোৱা, হৰিৰ তত্ত্বৰ সাক্ষাৎ কৰা। বোলে কি? ঐ ব্ৰহ্মাৰূপী দেহৰ তত্ত্ব জড়, চৈতন্য হ'ল আত্মাৰূপী কৃষ্ণ। এই আত্মাৰূপী কৃষ্ণ বা আত্মাৰূপী ৰামক তুমি কেনেকৈ স্পৰ্শ কৰিবা? অপ তেওঁ বাক্যৰ অমৃতেৰে। তেওঁ বাক্য কি? ভগৱানৰ বাক্য হ'ল বেদ, ভগৱানৰ গীত হ'ল গীতা, ভগৱন্তৰ তত্ত্ব হ'ল ভাগৱত। এই বেদ গীতা ভাগৱত এই তত্ত্বৰ যোগেদি, এই বাক্যৰ অমৃতৰ যোগেদি অমৃতময় কৃষ্ণৰ ঈশ্বৰ তত্ত্ব আমি পান কৰিব পাৰিম। সেইটো কাৰণে আমি জড়, জগত জড়, সকলো জড়, কেৱল চৈতন্য হ'ল কৃষ্ণ। এই কৃষ্ণৰ বাণময় মূৰ্তি হ'ল ভাগৱত। সেইটো কাৰণে আমাৰ জড়তাবিলাকক দূৰ কৰিবলৈ, অজ্ঞানবিলাকক নাশ কৰিবলৈ, জ্ঞান বিদ্যা বুদ্ধিৰ ঈশ্বৰ তত্ত্বৰ স্পৰ্শ আমি যাতে ভগৱন্তৰ কৃপাত গুৰুৰ কৃপাত আমি যাতে লাভ কৰিব পাৰোঁ, আমি গীতা ভাগৱত শ্ৰৱণ কীৰ্তন কৰিবলৈ
unu hilon kuri bale kibo. Ita pithwe ki kuri te, hato dippo dhunu lole. Ei pithwe ki te aktobon kuri bale loi te bale ki, omit mo isolor jiman bhandar asile, hokolo bela ki te tumi khuli di bale kibo. Bohumoti e, o bhoy pai duri se, o jibor logot khodai bhoy take ki bhoy, mittu bhoy. Zidole zibor logot mittur bhoy ase thik sei dore, o moribor karone ei pithibio bhoy kori dekhaiche. Oh, pithibi jano mittu ase, ha? Oh, srishti hoa joto jiman dropyo bostu ase, sokolore binash ase. Bhagot shastroi seituke bujhaise. Kintu এই জগতের সকল বস্তুর সাক্ষী কোন এই সকল বস্তুর সাক্ষী পৃথিবী সূর্য চন্দ্র আর ভগবান আমি সকল গুছি যাম আহি আছে গই আছে কিন্তু এই পৃথিবী থকা লৈকে চন্দ্র সূর্য পৃথিবী আর ঈশ্বর এই কিটা বস্তু হে কদাই বর্তি থাকিব এই দুখানে আমাক কি কৰিছে বেদৰ রহস্যময় ঈশ্বর তত্ত্ব এই গাভী রূপী পৃথিবী কি আছে পৃথিবীর ভয় আছে যিদৰে আমাৰ মৃত্যুৰ ভয় আছে এতিয়া পৃথিবীর পাশে পাশে ধনুর হরজুরি আক্রমণ করিবলে লৈছে খায় দরে জি দরে ত্রিপুর দৈত্য মহাভকত শিবয় বধ করিবলে লৈছিল বা বধ করিছিল ও ত্রিপুর কি ও লোভ মোহ আর কাম এই পৃথিবী রূপী দেহর তত্ত্বে তিনটা রজগুণ সদাই থাকে এই তিনটা রজগুণক আমি কি করিব লাগিব ঈশ্বর জ্ঞান ঈশ্বর সেবা ঈশ্বরের ভক্তি গীতা ভাগবতর কথা শ্রবণ কীর্তন আর মননের যোগেদি আমি এইবিলাক কি করিব লাগিব ও জীর্ণ করিব লাগিব নিষ্ক্রিয় করিব লাগিব এই ত্রিপুর নামের যিজন দুদান্ত অসুর আছে এই অসুরজনক মহাভকত শিবই ত্রিশূল নামের রস করে তেওঁ কি করে দিলে পথ করে দিলে ঠিক সেইদরে এই পৃথিবীর শস্য মস্য সকল লুকাই থার কারণে এতিয়া পিছু রজায়ও এই পৃথিবী আক্রমণ করিবর কারণে হাতত ধনু করেছে হে মরু আজি প্রাণে হে দেখু রাখে কোনে হে সর্বগর্ব ক রসুর এ সাধিবু যশক এ স্থাপিবু লোক এ পৃথিবী কক রসুর এহি শুনি পাছে পৃথিবী ভরিলা পৃথুর কোধ জানিয়া দরে কম্পমান হুয়া থাকি লঙ্ক পৃথিবী মনে গুমিয়া হে শুনা সভাখন হাগত পদ এ চতুর্থ স্কন্ধ র কথা এ চারিও যুগত এ সদায় লোকত এ নুগুছে পাপ সর্বথা এ কলির যুগত ইটো সংসারত এ আনর কম নলেখা এ সাক্ষাতে ঈশ্বর পিঠু নিপবর ও তথাপি দুর্গ তি দেখা হে ইটো তিনিটা হেনথরে নুগুছে এ নিরন্তরে ক দেখি
এ পিঠু নিপতিৰ সমস্ত দেখৰ হে লোকে ভয়ত ৰখাঘি হে নজানি তিনি তাপ বংশীক এৰি ও বিষয় দুখ হে পিঠনি পতিৰ সমস্ত দেশৰ অলোক ভয়ল তাৰ সাক্ষী এ হেন জানি তিনি এ তাপ বংশী উগ ও এৰিও বিষয় দু এ সংসাৰ এৰাইব হে দুৰ্গতি তৰিমা অ কৰিও কহৰী